শংকৰে ৰচি লাগিল শুনিও সমস্তে কেৱলে তাপত মাত্ৰ জানি এৰা আনৰতি একান্ত মতি হয়ো পাম হয়ো পাৰ মাধৱ এই ৰাম যি লক্ষ্মীত আশা কৰি তেতিয়া লগে লগে এই কালভেদু অসুৰে স্বৰ্গ মধ্য পাতাল বহু অটপালিবোৰ সদৌ শেষত গৈ শিৱ ওচৰলৈ গ'ল গুৰু ঘৰলৈ যাওঁ বুলি গৈ পাৰ্বতী যেতিয়া ধূপ যৌৱনটো দেখি কালভেদু অসুৰ ফলীয়া হ'ল হয় মানে এতিয়া পাৰ্বতী বিয়া কৰি তেনেধৰণৰ হুলস্থুলৰ পৰিৱেশত হোৱাৰ লগে লগে পাৰ্বতীয়ে তাক বেয়া ব্যৱহাৰ কৰি তাৰ পৰা খেদি দিলে দিয়াৰ লগে লগে কালকেতুৱে অসুৰে গৈ সেৱা আকৌ শিৱক তপস্যা কৰিলে তপস্যা কৰাত যেতিয়া শিৱ তুষ্ট হৈ ক'লে তুমি তোমাক কি বৰ লাগে কোৱা তেতিয়া কালকেতু অসুৰে ক'লে মই যি বৰ বিচাৰোঁ তাকে আপুনি দিব লাগিব গতিকে শিৱই ক'লে দুই দিন চিন্তা কৰিলে কোৱা কি বৰ বিচাৰ বোলে তেনেহ'লে মই আজিৰ ভিতৰত মই পাৰ্বতী বিয়া কৰিব লাগিব এটাতো লাগি গ'ল হাঁ তা এই বুলি বৰ লৈ পাৰ্বতীক বিয়া কৰিব আহিব পাৰ্বতীক নিবা হুলস্থুল শিৱই তেতিয়া কি হ'ব কি বৰ দি পালোঁ হুলস্থুল বিপদত পৰিল আৰু লগে লগে দেৱৰ্ষী নাৰদে এইখন কথা বিষ্ণু বিগুৰি ক'লে কোৱাৰ লগে লগে বিষ্ণুৱে দেৱৰ্ষী নাৰদক ক'লে তুমি যোৱা যাই যদি তুমি ইয়াক ৰক্ষা নকৰা তেনেহ'লে নহ'ব তেতিয়া দেৱৰ্ষী নাৰদে ক'লে মই কেনেকৈ ৰক্ষা কৰিম তাৰ উপায় পোৱা নাই তেনেহ'লে মাতা তীৰ্থকুতি দেৱতাক কোৱাৰ লগে লগে বিষ্ণুৱে শনিক দায়িত্ব দিলে শনি তুমি পাৰিবা এইবুলি কোৱাতে শনি বুঢ়া বামন হৈ গুচি গ'ল গুচি গৈ যেতিয়া কালকেতু অসুৰে এই পাৰ্বতী গৃহ সোমাই আহ্বান পাই গৈ সেইখিনি সময় শনিয়ে যায় ক'লে লৈ ধন্যবাদ তুমি কালকেতু অসুৰ গৃহকালে প্ৰহকালে তোমাক মই ধন্যবাদ দিছিলোঁ কাৰণ তুমি যে শিৱক তুষ্ট কৰি আকৌ দ্বিতীয় বিবাহ পাৰ্বতী কৰিবা ধন্যবাদ তোমাৰ নাম চন্দ্ৰ সূৰ্য থকালৈ তোমাৰ বিৰাজমান হৈ দিলে কিন্তু এটা দুখৰ বিষয় মই স্বৰ্গত পাই স্বৰ্গত তোমাৰ পিতৃ মানে আনন্দত আছে আৰু আজি তোমাৰ পিতৃয়ে মানে তাত কৈ আছে যে মোৰ আজিৰ পৰা পাৰ্বতী বোৱাৰী হ'ব মোৰ পুত্ৰই পাৰ্বতী বিয়া কৰিব তাতকৈ আৰু ডাঙৰ শান্তি আনন্দ নাই কিন্তু এই সময়ত যদি সি পাৰ্বতীক বিয়া কৰিব যোৱাৰ আগতে আহি যদি মোক খালি সেৱা কৰিছে গ'লে হয় মই যদি তাক আশীৰ্বাদ এটা দিব পাৰিলোঁ হয় কিমান শান্তি পালোঁ হয় আনন্দ পালোঁ মই এই কথাখিনি শুনিয়ে মানে কালকেতু অসুৰক কৈ আছে গতিকে সেয়া অসুৰ তোমাৰ পিতৃয়ে আজি স্বৰ্গত থাকি মানে এই কথাখিনি কৈ আছে তেতিয়া কালকেতু অসুৰে যদি ধন্যবাদ তেনেহ'লে এটা কথা মই পিতৃৰ পৰা এটি নমস্কাৰ কৰি সেৱা প্ৰাৰ্থনা লৈ আহোঁ এতিয়া কেনেকৈ যাম মই স্বৰ্গলৈ কেনেকৈ যাম
এই কথাখিনি কোৱাৰ লগে লগে তেতিয়া শনিয়ে ক'লে, বামন ৰূপী শনি ক'লে, তুমি যদি এতিয়া কোৱা মই মৰিম, তেনেহ'লে তুমি মৰা মৰি বোলে স্বৰ্গত গৈ তোমাৰ পিতৃৰ সেৱা প্ৰাৰ্থনা কৰি আহিবি। তেতিয়া লগে লগে কালকে অসুৰে এই যে ব্ৰহ্মাৰ ওচৰত গড় লৈছিলে মই মৰিম বুলিলে কিন্তু হ'ম, পাছত কথাটো পাহৰি গৈ তেওঁ ক'লে মই এতিয়া মৰিম, মৰি মই স্বৰ্গত যাম বোলাৰ লগে হ'ল। আৰু তেতিয়াৰ পৰা ব্ৰহ্মা বিষ্ণু মহেন্দ্ৰে শনি কি দায়িত্ব দিলে জানে, চিন্তকী দেৱতাৰ মাজত তেওঁ দায়িত্ব দিলে অচৈধ্য বিৰোধীৰ দায়িত্বটো শনি দিলে। হেৰা শনি, তোমাৰ চাৰিখন হাত তোমাক আজিৰ পৰা 33 কোটি দেৱতাৰ ভিতৰত অচৈধ্য বিৰোধীৰ দায়িত্বটো তোমাক দিয়া হ'ব। গতিকে শনিয়ে যাক মৰম কৰিব তাক অচৈধ্য বিৰোধী প্ৰদান কৰিব পাৰে। তাৰ কাৰণে আজি শিৱৰ বৰ, মহাদেৱৰ বৰ, বিষ্ণু বৰ, তীৰ্থপুৰুষ দেৱতাৰ বৰ শনি ওপৰত আছে। গোবিন্দ বা বুঢ়ী এটা বৰ সহজ বুঢ়ী এটা উঠে হয়নে,
গতিকে কিছুমানে কৈছে যাৰ যিমান ধেনুবিলাক মাৰিব লাগিব, কাৰণ গাখীৰ খাই খাই এই লোকসকলৰ ঘৰত মানে সকলো বলৱান হৈছে, আৰু গাখীৰৰ সৈতে পূজা পটল দিয়াতে বিচনা খাই বৰ সম্পূৰ্ণ হৈছে। গতিকে আমি যদি ঘৰে ঘৰে থকা ধেনুবোৰ বধ কৰি পোৱা যায় তেতিয়া খাব নাপায় বিষ্ণুৱে এনেই শুকাই কিনাই মৰিব, এই বুলি আজি সকলো দেৱতা সকাই দৈত্যসকলে কংসক মানে আপত্তি দি আছে, কংস আজি শান্তি নাই, সেইকাৰণে আমাক কি ক'লে জানে এইটো, সেই লোকসকল আপোনালোকে কংসৰ নিচিনা নহ'ব, দৈত্যৰ নিচিনা স্বভাৱবিলাক ত্যাগ দিয়ক, আজি নিজে নিজে অশান্তি মাতি আনি কোনোবাই যেনিবা ক'লেই আকাশবাণী দৈৱকী অষ্টম পুত্ৰ হাতত তোমাৰ মৃত্যু আছিল, মৃত্যু আছে আছে আৰু এদিনটো মই মৰিবই লাগিব, এইখন পৃথিৱীটো আমাৰ কাৰো পৈতৃক সম্পত্তি নহয়, এই বুলি যদি চমুতে আমি উত্তৰটো বা অংশটো উত্তৰ উলিয়াই লওঁ তেনেহ'লে আমি চিৰদিন শান্তি পাওঁ। আমি কোনখিনি জীয়াত মানুহ এজন জানে, এক জন্ম এক মৃত্যু, মাজৰ জেগাখনতে আমি ঢকলিয়াই আছোঁ, কিন্তু আমি যে এদিন মৰিব লাগিব, গতিকে মই যেনিবা আৰু 20 বছৰ থাকিব লাগিছিল, এতিয়া যেনিবা মোক কোনোবাই মাৰিব মাৰিব আৰু 20 বছৰ পাছত বা 10 বছৰ পাছত মৰা আজি মৰাটো এইটো কথা নহয় হয়নে, মৰিলে আকৌ এটা সুন্দৰ দেহাহে পাম। অঁ আমাক কৈ আছে যিদিনাই মৃত্যু হ'ব সেইদিনাই জন্ম হ'ব, যিদিনাই জন্ম হ'ব সেইদিনাই জানিব উচিত মৃত্যু হয়, গতিকে কালিয়ে যদি মই মৰোঁ তাৰ কাৰণে কি হ'ব, হয় এইবাৰ দেখাই শুনাই বেয়া কিজানি কোলা মোলা হ'ল, কিজানি আহাৰ মই ধুনীয়া দেখি বগাচিয়া হওক বা দেখাই শুনাই ভালেহে হওক হয়নে, কিন্তু সেইটোৱে আমাক দেখুৱালে এটা দেৱতাৰ গুণ এটা হ'ল দৈত্য গুণ, যিসকলৰ গাত দেৱতাৰ গুণ আছে সেইসকলে এই পৃথিৱীখনত মৰাৰ ভয় নকৰে, তেওঁলোকে সকলোৱে জানে জন্ম হৈছোঁ তেতিয়া এদিন মৰিব লাগিব, কিন্তু দৈত্যৰ স্বভাৱ এইসকল অহংকাৰী অজ্ঞানী দৰ্শিষ্ট গৌৰৱী হৈ চলি আছে, সেইসকলে কিন্তু পাৰিলে চাৰিদিনে যাতে এইখন পৃথিৱীত থাকি আমি চাৰিদিনে যাতে দখল কৰি দিম নহয় এতিয়া মন কৰকচোন, সেইকাৰণে ৰজাবিলাক এতিয়া আমাৰ ৰজাবিলাক কোনো এমএলএ মন্ত্ৰীবোৰকো ৰজা বুলি কোৱা হয়, ৰজাবিলাকে এইবাৰ 5 বছৰ যেতিয়া গাড়ী পাব, অহা 5 বছৰ গাড়ী ৰক্ষণাবেক্ষণা কেনেকৈ যত্ন কৰিব লাগে তাৰ আগে যত্ন কৰি দিব হয়নে, অলি ৰজা এইবোৰে আমাৰ যাতে দখলটো সদায় থাকক, সেইকাৰণে আমাৰ ৰাম অৱতাৰ দিনতে কোৱা নাছিল জানো দেৱ আহিব মানে কলিত ৰজা হ'ব, কলিত 100টা পুত্ৰ হ'ব, কলিত ব্ৰাহ্মণৰ জন্ম ল'ব, এইসকলে কলিত আচল গুণটো হেৰুৱাই দৈত্যৰ গুণ কিছুমান তেওঁলোকে ল'ব লাগিব লাগিব ৰেহাই নাই হয়নে, সেইকাৰণে আমাক কৈছে এই লোকসকল এইবোৰ চিন্তাধাৰাটো বাদ দিয়া, সদায় ঈশ্বৰৰ ওচৰত ধাৰণা ভাৱটো লৈ অহা, আমাৰ 24টা তত আছে, 24টা স্বভাৱ প্ৰকৃতি আছে, এইসকলে সদায় আমাক ব্যাপক কৰি আছে মায়া হয়নে, আমাৰ প্ৰত্যেকৰ দেহত যিটো মায়া আছে আমাৰ গাত কিমান বল আছে জানে, খুব বেছি আছে 50 কেজি ওজনৰ বল, 40 কেজি ওজনৰ বল, 60 কেজি 70 কেজি ওজনৰ বলহে আমাৰ লগত আছে, কিন্তু আমাৰ প্ৰত্যেকৰ নিজৰ দেহত থকা মায়াটো আকৌ 7টা হাতীৰ বল আছে, তাক ইমান সহজতে আমি মানে পতাব নোৱাৰিম বা পলাব নোৱাৰিম, আমি সাধুৰ সংগ ল'লেহে এই আমাৰ ভিতৰত থকা মায়া শক্তিটো আমি গ্ৰহণ কৰিব পাৰিম, আমাক সেইকাৰণে কৈছে খাওঁতে শুওঁতে আপোনালোকে ঈশ্বৰৰ নাম এৰিব, ঈশ্বৰৰ নাম কৃষ্ণ বুলি কোৱাৰ লগে লগে আপুনি কিমান শান্তি পায় আপুনি অনুভৱ কৰকচোন হয়নে, অন্ধানৰ চিন্তা কৰি থাকিলে মাথায়ে চিন্তাত টুকনি নাই হ'ব, কেতিয়াবা আপুনি খোৱাৰ লগে লগে যদি ধন ধানৰ চিন্তা আহি যায় তেনেহ'লে আপোনাৰ সেইদিনা টুকনি ভাগিব পাৰে, উদাহৰণ কথা নহয় অন্ধানৰ মায়াটো অতি অত্যন্ত বেয়া, কৃষ্ণ পুত্ৰ গতিকে যিসকল লোকে কৃষ্ণ বুলি বাগৰ দি তেওঁ
ঈশ্বৰকে ভাবি বাগৰ দিলে সেইজনক তপ্ত টোপনি আহে। আৰু যিজনে ধন ধানৰ কথা চিন্তা আহিল, ক'ত ধন তোমাৰ কোনখিনি কি বনাব লাগিব, ঘৰটো আকৌ ইপিনে কি এটা বনাব লাগিব, এইপিনে কি বনাব লাগিব, হয়নে, এইবোৰ যেতিয়া চিন্তা আহিব, এই তাত বৃহস্পতি আহিল আৰু প্ৰমাণ কৰিলোঁ। গতিকে আমাক কয় যে জ্ঞানী সংগল, সাধু সংগল, মহন্ত সংগল, হয়নে, বৈষ্ণৱ সংগল। বৈষ্ণৱ মানে কি, জায়গাত বাৰটা গুণ আছে, তাৰ সংগ আপোনালোকে লওক, তাক এফাজি সেৱা কৰক, তাক এটি প্ৰণাম জনাওক, তেনেহ'লে আপোনাৰ ঈশ্বৰে যিমান পদ আপোনাৰ ভাৱনা সেই পদটো কৰিব। বৈষ্ণৱ বাৰটা গুণৰ প্ৰথম গুণটোৰ নামে সমবাদ, তেওঁ কাম শিক্ষা শিক্ষা। আৰু দুই নম্বৰটো হ'ল তেওঁ সমবাদ, কোনো আত্মাৰ প্ৰতি তেওঁৰ উচ্চ নিচ ভাৱ নাই, আৰু তেওঁ কোনোদিনে কাৰো আত্মচন্দনত আঘাত নিদিয়ে, কাৰো তেওঁ তাৰমানে পুণ্য নাশ নকৰি, তেনেধৰণে তেওঁৰ গাত বাৰটা গুণ আছে, সেইজনক কয় বৈষ্ণৱ, সেইজনক কয় সাধু। যিজন ভকত, ঘৰ শব্দ কৈছে আমাক ঘৰভুকীয়া হ'ব লাগে, আমাৰ বাৰীটো ধুনীয়া ধুনীয়া চাবলৈ গা ধুই দিলেই আমি ঘৰভুকীয়া হ'ম। ভিতৰটো যেতিয়া আমি ভিতৰত অহংকাৰ অভিমান নাৰাখিম, লোক মোৰ কাম কোন মত মৎসৰ্যক আমি পৰিপাতি কৰি চলাব পাৰিম, মায়াক আমি যেতিয়া দমন কৰি নিয়মিতভাৱে চলাব পাৰিম, তেতিয়া আমাৰ ভিতৰটো ভকীয়া হ'ব, হয়নে। এক দুই তিনি নম্বৰ, আমি যেতিয়া কাৰো প্ৰতি অন্তৰত বেয়া ভাৱ নাৰাখি, তেতিয়া আমাৰ লোকসকলে ভাল পাব, ভাল পোৱা মানুহ এজন হ'ব। এতিয়া তাৰ মাজত এতিয়া মন কৰিছেনে নাই, চব তেওঁলোকে ফোন কৰি আহে, ফোন আহিলে কিনে আমাকে প্ৰথমকে কয় নহয় আপোনাক আহিব আহি সুধিয়ক, ঈশ্বৰে কৃপা কৰক, হয়নে, তথাপি আপুনি ভাগৱত শুনোৱাই থাকক বুলি এশজনে আকৌ আমাক তেনেকৈ কৰি, তাই আকৌ তিনিজনমান মানুহে কি ভাবি আছে জানে, অতি সোনকালে কি মৰক, অতি সোনকালে মৰক, তিনিজনমানে সেইটো ভাবি আৰু ভাবি থাকিবই। কম কৰোঁ ভগৱন্ত মধুপুৰত জন্ম লৈ গকুলত থাকিল, কিন্তু গকুলতো কৃষ্ণ সিংহাস কৰা মানুহ সত্ৰ দহটা থাকিল, কৃষ্ণ আটাই এশই কেতিয়াও ভাল নহয়, গতিকে মোকো কেইটামানে মৰক মৰক ঘূৰি কৰি থকা মানুহ থাকিবই আৰু, হয় তাহাঁতৰ বাচ্ছাটো বা পূৰ্ণ হয়নে নহয় বা ঈশ্বৰে কৰিব কথা সেইখিনিতে আহিল, হয়, সেইকাৰণে কৈছে কথা ৰপা পাত গৈ মাছো ওচৰ টানা, গৈ মাছো জানো ওচৰ টানা, নহয় আমাৰ এলাই না ফুটা সেইটা, কিন্তু ভাগৱতৰ ওঠৰ হাজাৰ ভাগৱতৰ শ্লোকে আমাক বুজাই আছে, যদি এই জীৱনটোত কোনোবা এজন মানুহে মানুহ জন্ম লৈ কোনোবা দুটি মানুহ যদি জ্ঞানী বনাই থৈ যায়, ইহকালে পৰকালে তেওঁ মুক্তি পাব পাবলৈ, আৰু যদি মনুষ্যৰ জন্ম লৈ যদি কাৰোবাক আঘাত দি পেলাই থৈ গুচি যায়, তেনেহ'লে জন্মে জন্মে তেওঁ সেই আঘাতলৈ ভুগি ফুৰিব, হয়নে। এক দুই নম্বৰত আকৌ এটা কথা আমাক আজি বুজাই দিলে দ্বৈত স্বভাৱটোৱে, আমাৰ যে মানুহবোৰ কিছুমান মানুহে বয়সৰ কালত বহুত দুখ হয়, দুখ হোৱা কিছুমানে কয় নহয় ভাগ্যই দুৰ্ভাগ্য, কিছুমান ভাগ্য পূৰ্বজন্মও থাকেই, কিন্তু সেইকাৰণে আৰব্ধ পৰাব্ধ অনাৰব্ধ কিতাপ আমাক বুজাই আছে, কিছুমান কিন্তু এইটো জন্মৰে আছে আগবেলা, নহয়নে, মই আজি এই অলপ আগতে অহা সময়ত মই ভাৰত মনীষা বুলি এখন ডাঙৰ উপদেশত আছে, এখন সেইখন চাওঁতে পাইছোঁ, আমাৰ বেলা দুটা, আমাক কৈছে এটা আগবেলা এটা ভাবি দিব, তাৰমানে শিশুকালৰ পৰা যৌৱন শেষ এটা আগবেলা, বৃদ্ধকালৰ পৰা জয়াকাল শেষ ভাতিবেলা, যদি আগবেলা ভাগতে যদি আপুনি অন্যায় ধৰ্ম অনুমতি কিছুমান কৰি ভাতিবেলা আকৌ সেইখিনি ভুগিব লাগিব, ৰেহাই ভাৰত মনীষা উপনিষদত উপনিষদখনত মানে বৰ ধুনীয়াকৈ এইটো কথা এতিয়া পাই আহিছোঁ, হয়, গতিকে ভাগ্য বুলি পেলাই আমি ইয়াই থাকিলে নহ'ব, কৰ্ম আমি বেয়া কাম কৰিব নালাগিব, উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে ভাল কাম কৰিব শিকক, সেইকাৰণে স্বামী বিবেকানন্দৰ বাণী মন্ত্ৰত লিখিছে, হেই লোকসকল, ৰাতিপুৱা শুই উঠি আপুনি আপুনি কিছুমান বেয়া কাম কৰক, গধূলি পৰলৈ আপোনাৰ ভাগ্যখন বেয়া হ'ব,
ৰাতিপুৱা শুনোতে আপুনি ভাল কাম কৰক, গধূলিলৈ আপোনাৰ ভাগ্যখন ভাল হ'ব। কম ডাঙৰ উদাহৰণ দিছে, গতিকে কৈছে ভাগ্যৰ আন এটাৰ নাম কৰ্ম। ভাল কৰ্ম কৰিলে আপোনালোকৰ ভাগ্য ভাল হৈ যাব, বেয়া কৰ্ম কৰিলে আপোনালোকৰ ভাগ্যখন বেয়া হৈ যাব। গতিকে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, এইখন কথা আপোনাসকলে যদি মানি চলে, ইহকালে প্ৰমাণে আপোনাসকলে শান্তি পাব পাৰো। লাহেকে ঘনীয় উপজিত বুলি যাওঁ, আপুনি ঘনীয় উপজিত মই বুলি সোমাই যাওঁ,
একদম নকৰি দেই। যেতিয়া পুলিচ জনতা যায় পালে গৈ বোধে তোমালোকৰ মানুহটো মানুহটো নাই নাই খালি পৰা নাই আমাৰ মানুহটোৰ ঘৰত নাই। সেই মূৰ্খ ল'ৰাটোৱে কৈছে কি আমাৰ মোবাৰ এতিয়া নাহি গ'লে দুলিটো সোমাই আছে বুলি দুলিটোতে আছে এতিয়া নাহিব বোলে বুলি যেতিয়া কলাৰ লগে লগে যায় ধৰিছে হয় এ দুই নম্বৰ আমাৰ মাটিমতে চাইছো নহয় আজি বহুত দিনৰ আগৰ কথা বুজাই যাওঁ মূৰ্খ সি বজালে শনিবাৰ দিনে বজালে অহাৰ লগে লগে আমাৰ তাতে আকৌ তিনিআলিতে এটাই মানে চাইকেল পাতি থাকে লিগ পাতি আৰু পইচা লয় লিগ পাতি পইচা লয় অন্য নেজানে বেছি সি তাক কৈছে হৈ দিগদাৰী হ'ল তই যাওঁ যদি মই যাওঁ তোমাৰ সোনকালে কৈছে বেছি টাইম নাই বজাৰ এটামান কৰিবা হয় এইকেইটা পইচা লওঁ চল্লিছ হাজাৰ পইচাকেইটা দিলে দি পেলাই অলপমান যোৱাৰ লগে লগে ভাবিছে এইটো আৰু বৰ ঘাম মোহন চল্লিছখন পা চিনি পায় নে নাপায় বুলি পেলাই ঐ তই আকৌ চল্লিছখন চিনি পাৱ নে নাপাৱ আমি দুখীয়া বুলি কিবা চল্লিছজন খাই পোৱা নাই কিমান চল্লিছজন খাই আছো আমি তেতিয়ালৈকে ইয়ে কৈছে আমি কৈছা কিনা তই চল্লিছজন আনিব নালাগে তই যেতিয়া খোৱা চল্লিছজনত পেলাই দিব দুই ঘণ্টাৰ পৰা আহিব গাঁৱৰ মোৰ পোৱাৰ লগে লগে গুৱাহাটী যেতিয়া মৰি যায় আত্মাই কৈছে বোপা বজাৰ যা কৈছে অঁ বজাৰ কৰিবা বজাৰ হওঁ এইকেইটা পইচা লৈ যা পঞ্জিকা লৈ আহিম সি লৈ গ'ল লৈ আহি পেলাই এই বুঢ়াটো অকল লগাই আঁতৰি বৈষ্ণুৰে মানুহ একাদশী মৰাই তিনিমাহ ভাত নাখায় গতিকে তাক পঞ্জিকা এখন সদায় লাগে ই ভাবিলে পঞ্জিকা নিবাৰিলে বজাৰ যায় মৰিগাঁও বজাৰত যায় জিকা দম লগাই থৈ আহিছে যেনে বেপাৰীকেইটা ঠাইত যায় এনেকৈ এনেকৈ চাইছে চোৱাৰ লগে লগে বেপাৰীকেইটাই তুমি কেইকেজি লাগে কেইকেজি লাগে বুলি কৈছা যিটোৱে মোক নিবাৰ দিছে সি কৈছে কম জিকা নিয়া তোমাৰচোন ঠাই ঘৰতে কেঁপা কি সি আৰু বজাৰত আৰু পঞ্জিকা নাপালে নাপাই পেলাই আহি ঘূৰাই পেলাই পইচাকেইটা দিয়ে সেইদিনা তাৰপৰা পঞ্জিকা নাপালে তাক পুতেকেহে কৈছে মোবাইল বোলে আচল মানুহ আৰু পঞ্জিকা আনিবা দেই এই মানুহ চিনি নাপাওঁ কৈছে সি চিনি পাই বুলিয়ে মই ক'লো কি যায় এতিয়া তৰকাৰী খোৱা জিকা সেইটো খাই ফুৰি হয়নে সেইকাৰণে স্বামী বিবেকানন্দ দেৱৰ বাণী দেখিছে মূৰ্খ দুপইচা দি সহায় কৰিবা বুদ্ধি কৌশল কিছুমান দি নুফুৰিবা ফুৰিলে ধুনীয়া দিন বিপদ কৰিবা আজি কংসৰ ৰুদ্ৰসকলে যিমান সোপা বুদ্ধি উলিয়াই আছে এসোপা নিজে বিপদত পৰা বুদ্ধিৰ বাহিৰত অন্য বুদ্ধি নহয় নিজে ধ্বংস হ'ব তাৰমানে কাৰণ মই যেতিয়া বেয়া কাম কৰিম মোক ঈশ্বৰে দিয়া বুদ্ধিটোৱে মই ধ্বংস মুখলৈকে আগুৱাই যাম যামে ৰেহাই নাই গতিকে আমাক কৈছে এই লোকসকল সৎ চিন্তা কৰা জ্ঞানৰ চিন্তা কৰা পৰৰ শান্তি চিন্তা কৰা দেৱঋষি নাৰদে প্ৰভু ভগৱন্ত কৃষ্ণ সুধিছিলে নহয় আপুনি বাৰু জীৱনত কাক শান্তি দেই প্ৰভু কওকচোন তেতিয়া কৃষ্ণই কৈছে যিজন মানুহে মানুহ জন্ম লৈ পৰৰ শান্তি বিচাৰি ফুৰে সেইজনে মোকো শান্তি দিয়ক বুলি মোক চিৰিব নালাগে তেওঁক মই এনেই শান্তি দিওঁ হয়নে গতিকে আমি পৰৰ শান্তি বিচৰাটো পৰম কৰিব বুলি যিজন মানুহে বৈষ্ণৱক বিৰোধ আচৰণ কৰিল সেইজন আয়ু কমি যিজনে কোনোবাই জ্ঞানীসকলৰ অনিষ্ট সাধন কৰে তেওঁ আয়ু চিৰি কমি আহে যত ধৰ্ম যতেক কল্যাণ
বৈষ্ণৱৰ বিৰুদ্ধে কৰে সকলে নিৰ্যাত। গতিকে সেই লোকক আপোনালোকে কোনোদিনে দানক অসন্মানি নকৰিব। তাত আয়ু কবি উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকৰ পিতৃ মাতৃয়ে যে নিজৰ পিতৃ মাতৃ এনে নহয়, আপোনাৰ পিতৃ মাতৃ বয়সৰ যিসকল লোক সেইসকলো আপোনালোকে পিতৃ মাতৃ বুলিয়ে ধৰি লওক। আপোনাৰ বৰ ককাই বয়সৰ যিসকল লোক সেইসকলকো আপুনি বৰ ককাই বুলি ভাবি লওক। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমুক সম্প্ৰদায় তহুক সম্প্ৰদায় এইবিলাক নিবিচাৰিব হয়, এনেধৰণে আপুনি ভাবি লওক, তেনেহ'লে সেইজন মানুহে কামত আহিব। গতিকে আজি আমাক ক'লে আয়ু চিৰি জপ এইকেইটা আমাক যেতিয়া আপুনি প্ৰকট কমে, আমি পৰক হিংসা চকুৰে চোৱাৰ লগে লগে আয়ু চিৰি জপটো কমি আহে, নহয়নে? উঠিয়া যুৱক যুৱতী প্ৰজন্মসকল কোনোদিনে নিজৰ পিতৃক আঘাত পোৱা কথা নক'ব, মাতৃক আঘাত পোৱা কথা নক'ব। সেইসকলক আঘাত পোৱা কথা ক'লে আপোনাৰ আয়ু চিৰি জপটো কমি আহে। আকৌ যদি আপোনাৰ পিতৃ মাতৃ বয়সত কোনোবা এজন লোকক আপুনি যদি তেনেধৰণে বেয়া বাক্য কয় তেতিয়া আয়ু যি আয়ুটো কমি আহে। গতিকে আমি কেৱল যে মোৰ পিতৃ মাতৃকে মানিব লাগিব, মোৰ বৰ ককাইকহে মানিব লাগিব তেনে নহয়। আমি জানি লোৱা উচিত এদিনৰ কোনোবা যদি বয়সত মোতকৈ ডাঙৰ হয় তেওঁ মোতকৈ জ্যেষ্ঠ, এইবুলি আমাৰ জ্ঞানটো আনিব লাগিব। আজি আমাক সদু শেষত বুজালে এই হওক কংসৰ অৰ্ডাৰ হ'ল সকলোৱে ঘৰে ঘৰে যোৱা, সকলোৱে ঘৰে ঘৰে পখা পখী, সকলোৱে পূজা মন্ত্ৰ যজ্ঞ নাশ কৰা। এই কথাখিনি কোনে উলিয়ালে? কংসৰ অত্যাচাৰটো দেখি দেৱঋষি নাৰদে বিষ্ণুৰ ওচৰ পালে, পাই ক'লে প্ৰভু কংসৰ যিটো অন্যায় অত্যাচাৰ গোটেই পৃথিৱীখন পাপৰে ভৰপূৰ কৰিব, আৰু সদৌ শেষত আমাৰ লোকসকলটো তৰণ উপায় নাইকিয়া হ'ব। এতিয়া তাকটো অতি সোনকালে মাৰিব লাগে। এতিয়া বিষ্ণুৱে কৈছে তাৰ যে আয়ুটো দীঘলৈ আছে, নহয় আয়ুটো শেষ নহ'লেতো মাৰিব নোৱাৰে। এই তেতিয়া দেৱৰ্ষি নাৰদে ক'লে আয়ুটো কেনেকৈ নাশ হ'ব? কৈছে যেতিয়া গুণী জ্ঞানী শিক্ষিত সাধু বৈষ্ণৱ পণ্ডিত দু আচৰণ কৰিব সেইদিনা তাৰ আয়ুটো কমি আহিব। সেইকাৰণে দেৱৰ্ষিয়ে ঢেঁকীটোত উঠি তৎক্ষণাতে গৈ নাৰদৰ ৰাজদৰবাৰত প্ৰৱেশ কৰিছে। কৈ প্ৰথমে মানে কংসই অকণমান আগুৱাই কৈছে দেৱৰ্ষি নাৰদ প্ৰণাম গ্ৰহণ কৰ, লগে লগে দেৱৰ্ষি নাৰদে কৈছে তোমাৰ প্ৰণাম গ্ৰহণ কৰাৰ আগতে তোমাৰ নিচিনা মূৰ্খ তোমাৰ নিচিনা অজ্ঞানী এটা ৰজা মই পোৱাই নাই। লগে লগে কংস চাকৰি পাই উঠিল, নহয় আৰু কংসকটো কোনোবাই অজ্ঞানী বুলি সাৰিব নোৱাৰে, লগে লগে হাত ভিজ লগাই দিব কংস, হয়নে? কংসক যদি কোনোবাই মূৰ্খ বুলি কয় এই লগে লগে হাত ভিজ লগাই দিব, তাৰমানে দিনকে কাটি দিব। কিন্তু দেৱৰ্ষি নাৰদে জপ্ত পাই উঠাৰ লগে লগে দেৱৰ্ষি নাৰদে ক'লে মই তোমাৰ হিত উপদেশৰ হেতুৰে তোমাক মই আজি অজ্ঞানী মূৰ্খ বুলি ক'লো, তোমাৰ হিতৰ কাৰণে। তেতিয়া লগে লগে হিতৰ কাৰণে কি কাৰণত হিতৰ কাৰণে আমি মূৰ্খ জ্ঞানী বুলি ক'লে কওঁ? মূৰ্খ মানে গকুলত যিমান লোক আছে, মথুৰাৰ লগত যিমান লোক আছে, এইবোৰ তিৰোতাই নহয় পুৰুষে নহয় সকলোবোৰ এই ল'ৰালি কালৰ পৰা বুঢ়া বৃদ্ধ বৃদ্ধালৈ চবেই তোমাৰ পথটো সদায় কংস কেনেকৈ বধ কৰিম কেনেকৈ বধ কৰিম বুলি সকলোৱে আলোচনাত বৰ্তি আছে। কিন্তু তুমি তাক অনুভৱ কৰা নাই, সেইকাৰণে তুমি মূৰ্খ। আৰু তোমাৰ শত্ৰুসকলক যে তুমি ইমান খুৱাই বুৱাই ৰাখিছা, ন এতিয়া আমাৰ চৰকাৰে কাৰোবাক হেৰুৱা ঘৰ দিছে, ডাম্বল দিছে, লেটিন দিছে, বাথৰুম দিছে, এনেকৈ দি আছেনে নাই? চবকে সমানে দি আছে। কিন্তু কিছুমানেতো সেইটো এম এল এ সেইটো মন্ত্ৰী ভিক্ষা কৰিব আছে, তাকো দিছে, হয়নে? এই কংসক কৈছে যিসকলে তোমাক সদায় মাৰিম কাটিমকে মানে ধ্বংস কৰিম বা হত্যা কৰিম বুলি ভাবি আছে সেইসকলকো যে তুমি এই অনুদান বিনুদান দি যে উপহাৰ কৰি আছা সেইটো কেনেকৈ তুমি অজ্ঞানী? সেইকাৰণে মই কৈছোঁ মূৰ্খ আৰু অজ্ঞানী। আই তেতিয়া লগে লগে কংস কৈছে তেনেহ'লে দেৱৰী কওকচোন কি কৰি লৈ কি কৰা তুমি কৰা, কাৰণ তেওঁ মানে সেইসকলে তোমাৰ সদায় বিদ্যুৎ আচৰণ কৰি আছে, তুমি কি কৰা কোৱা মই যাওঁ বুলি ঢেঁকীত উঠি গুচি গ'ল।
যোৱাৰ লগে লগে তেতিয়া সেইদিনাৰ পৰা এই পৰম্পৰা এতিয়া ৰাই দিলে সাধু গুৰু বৈষ্ণৱ ভকতক প্ৰাণ দণ্ড দিয়া সাধু সন্ন্যাসী মুনি ঋষি পালেই মানে মানে প্ৰাণদণ্ড দিয়া এনেধৰণৰ মানে যেতিয়া এইটো শুনি দিয়াৰ লগে লগে কংস আজি আয়ুটো কমি আহিল। সেইটোতে আমাক ক'লে আমিও যেতিয়া ডাঙৰ সৰু গণ্য মান্য নকৰি বাক্য বচন শুদ্ধি নকৰি চলন ফুৰণ নীতি নীতি শুদ্ধি নকৰি যদায় মদায় যাকে তাকে আমি ব্যৱহাৰ কৰি পৰা যায় আমাৰ আয়ুটো অতি সোনকালে কমি আহিব। কাৰণ কি জানে, শাস্ত্ৰ ভাগৱতে কৈছে আমাৰ আয়ু আৰু কম বেছি নহয়। কলিযুগত সকলোৰে আয়ু 120 বছৰ আছিল, কিন্তু দুখৰ বিষয় আমাৰ জীৱসমূহ এইদৰে ব্ৰহ্মলোকত ঘূৰি আছে। এয়া আমাৰ মৰ্যত যিমান জীৱ আছে আৰু তেনেকুৱা এই ব্ৰহ্মলোকতো বহুত জীৱ ইয়াত ঘূৰি আছে। জীৱবোৰ চাবলগীয়া হ'লে আমাক কৈছে ক'ৰবাত এটা বেৰৰ ফাঁক এটা ৰাখিব, বেলিটো দুবাৰ কৃষ্ণ, বেলিটো আবেলি হোৱাৰ লগে লগে সেই ভাতটোৱে যেতিয়া চাহ এটা কৰিব তেতিয়া সেই চাহটোত আপুনি চাবচোন ধৰি কুঁৱলি হৈ তাত কণ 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 কিছুমান উৰি উৰি থাকে। এইবোৰ আত্মা মোৰ হৃদয় খেলা যিটো জীৱ সেইবোৰ তেনেকুৱাই এতিয়া বহুত জীৱ এই কলিযুগত আত্মা বহুত ঘূৰি আছে, ঘূৰি ফুৰোঁতে ফুৰোঁতে 20 বছৰ গুচি যায়গৈ। তেওঁলোকে ভাল জীৱ আছে কিছুমান কিন্তু জেগা পোৱা নাই। আমাৰ এতিয়া কিছুমানে কয় নে নকয় বিয়া পাতিবা ল'ৰাটোলৈ ঘূৰি ফুৰিছোঁ ভাল ছোৱালী বুলি কোৱাই কেইবছৰ হ'ল। কোনোবাই কৈ আছে মোৰ ছোৱালীজনী বিয়া দিব লাগে, দিব পৰা নাই, জইন পৰা নাই, কেইবছৰ হ'ল। এই তেনেকৈ আমাৰ মৰ্ত কোনোবা স্বামী পত্নীয়ে যেতিয়া ভাল কাম কৰিব এই ভাল জীৱবিলাক আহিব। আকৌ যদি চবেই বেয়া কাম কৰে তেনেহ'লে ভাল জীৱই স্থান পোৱা নাই, ঘূৰি আছে। তেনেকৈ যাওঁতে যাওঁতে আই ধৰ্মৰ ঠিকি হোৱালৈকে আমাৰ 20 বছৰ গুচি যায়, মাত্ৰ বাকী থাকে 100। এই 100 বছৰ হিন্দুৱাজী ব্ৰাহ্মণীসকলে যদিখন লিখিছে সকলোৱে সবা 100 বছৰ, তেনেহ'লে কিছুমানে কিয় 50-60 গৈ আছে, হয়নে? কাৰণ নিজৰ দেহটো নিজে অত্যাচাৰ কৰি নিজৰ আয়ুটো নিজে নাশ কৰি কাৰো আয়ু কোনেও কমাব নোৱাৰে। দিনে ৰাতিয়ে যেতিয়া এসোপা বেয়া মদ খাই ফুৰিম মই মোৰ আয়ুটো কমাই আনিলোঁ, হয়নে? গতিকে খাদ্যৰ লগত আয়ু কম বেছ আছে, সুৱৰ্ণ চাপনৰ লগত আয়ু কম বেছ আছে, চহুকেইটা চাৱনীৰ লগত আয়ু কম বেছ হ'ব। মোৰ চহুকেইটা এই চোৱাৰ লগে লগে কাৰোবাৰ প্ৰতি ভাল, কাৰোবাৰ প্ৰতি বেয়া, কাৰোবাৰ প্ৰতি হিংসা যদি মোৰ আহি গ'ল তেনেহ'লে মোৰ আয়ু কমিব। হয় মই পুৰুষসকলক পিতৃৰূপে চাওঁ বা জ্ঞান আহিব লাগিব মোৰ চহুকেইটাই, আৰু আই মাতৃসকলক মই মোৰ মাতৃ নিচিনা জ্ঞান কৰাই আহিব লাগিব, হয়নে? জ্যোতিষশাস্ত্ৰ ঢিকুৱাদি বাউনীসকলে কৈছে মোৰ পিতৃ মাতৃ উদাহৰণ 20 বছৰ আগতে, 30 বছৰ আগতে, 40 বছৰ আগতে মৰিলোঁ। সেয়া লোকসকল তোমাৰ পিতৃ মাতৃ ভৰি চুই সেৱা কৰিলে তোমাৰ কিমান কৃতাৰ্থ হ'ব। কিন্তু এতিয়া তুমি পিতৃ মাতৃ ভৰিকেইখন বিচাৰি ঘূৰি ফুৰিবলগীয়া নাই। তোমাৰ পিতৃ মাতৃ ভৰিকেইখন ক'ত পাবা জানা? য'ত সাধু সংগ শাস্ত্ৰ ভাগৱত চলি থাকি যিসকল আই মাতৃ গোসাঁতীসকল থাকিব সেইসকলৰ ভৰিকেইখন চাবা তোমাৰ মাকক ঘূৰি আহিব। আৰু য'ত সাধু গুৰু বৈষ্ণৱ ভকতে শাস্ত্ৰ ভাগৱত শুনি একত্ৰিত হৈ থাকে এই পুৰুষসকলৰ ভৰিকেইখনে তোমাৰ বাপেৰৰ ভৰি। মই এইটো গাঁৱলীয়া শব্দত কৈছোঁ বাপেৰৰ ভৰি ন, চবেই বুজি পাওঁ। এই বুলি যদি সেৱা প্ৰাৰ্থনা কৰা তোমাৰ পিতৃ মাতৃৰ চৰণ সেৱা কৰা ফলটো তাত আছে। এয়াই হ'ল জ্ঞান চকু। আজি এই কংসৰ যিখিনি আমাক সোমালে আমাৰ স্বভাৱ দুটা, দৈত্য স্বভাৱ আৰু দেৱতাৰ স্বভাৱ। যাৰ যাৰ দেৱতাৰ স্বভাৱটো আহি গ'ল তেনেহ'লে তেওঁ সেইখন জ্ঞান আহিব, আৰু যাৰ গাত দৈত্য স্বভাৱটো আহি গ'ল তেনেহ'লে তেওঁৰ চকুটো মায়া, মায়া আহি গ'ল। মায়াই কি কৰিব আমাৰ আয়ু কমাব, মায়াই কি কৰিব আমাৰ দেহাটো লক্ষী লগাব, মায়াই কি কৰিব আমাৰ খাদ্যটো বেয়া কৰিব, হয়নে? গতিকে মায়া বুলি কোৱা বস্তুটো আমি পৰিপাতি লগাবলগীয়া হ'লে ভাগৱতৰ এই অকণমান কথা যদি আমি দকৈ চিন্তা কৰিব পৰা হয় তেনেহ'লে নিশ্চয় আমি পৃথিৱীত মনুষ্য জন্মলৈ শান্তি পাম পাম।
আৰু মানে ঠেকেচা খাই পৰি মানে ৰামৰ পৰা চাই তাত মোক কৌচি উঠি কৈছে কিন্তু তোক চালা মই ডিঙিত চেপি মাৰিলো নাইবা তই মোক ডিঙিত চেপি মাৰিলি হ'ল মোৰ আশা পূৰ্ণ নহ'ল ৰামে কৈছে তথা আছো ভাই আহা জন্ম ল'ব এই জন্মত এতিয়া তাৰ পাছত চক্ৰপাতে নীলা চুলি কৰি আকাশত মাৰিলে ঘৰত চেপি ধৰি তাক ডিঙিত চেপি মাৰিব এতিয়া এয়াই হ'ল প্ৰভু ভগৱন্ত দৈৱকী নন্দন দেৱ কৃষ্ণৰ লীলা গতিকে এই কৃষ্ণই আমাক সকলোকে চলাই আছে আমি যদি সৎভাৱে উঠোৱা যুৱক যুৱতী প্ৰজন্ম হ'ব আপোনাসকলে সৎভাৱে চলক এই কৃষ্ণই মৰম নকৰা কোনো অৰ্থ নাই কৃষ্ণই চেনেহ নকৰা কোনো অৰ্থ নাই কৃষ্ণই শান্তি নিদিয়াৰ কোনো অৰ্থ নাই আমাক সকলোকে নিশ্চয় শান্তি দিব ভাগৱতে আমাক সিদ্ধান্ত দিছে।